Assamology চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত ভাৰতৰ উত্তৰ পূব ৰাজ্যকেইখনত থকা কেইটামান উল্লেখযোগ্য জলপ্ৰপাত অৰ্থাৎ ৱাটাৰফলছৰ বিষয়ে উল্লেখ কৰা হ'ল। অসমৰ কাৰ্বি আংলং জিলাত থকা দুটা উল্লেখযোগ্য জলপ্ৰপাত হৈছে কাংথি লাংছো জলপ্ৰপাত আৰু এটা ভেলুঘাট জলপ্ৰপাত। অৰুণাচল প্ৰদেশৰ কেইটামান উল্লেখযোগ্য জলপ্ৰপাত অৰ্থাৎ ৱাটাৰফল হৈছে নুৰানাং জলপ্ৰপাত, বপটেংকাং জলপ্ৰপাত, সস্কৰং জলপ্ৰপাত, চিৰকি জলপ্ৰপাত, নিচিফুলা জলপ্ৰপাত, চিকুডিডু জলপ্ৰপাত, চিলিপাম জলপ্ৰপাত আৰু লুমিয়ম জলপ্ৰপাত। মেঘালয় ৰাজ্যত থকা কেইটামান উল্লেখযোগ্য জলপ্ৰপাত হৈছে নহকলিকাই জলপ্ৰপাত, ক্ৰেংচুৰি জলপ্ৰপাত, ৰেইনবো জলপ্ৰপাত, নচিংগিথিয়াং জলপ্ৰপাত বা ছেভেন চিষ্টাৰ জলপ্ৰপাত, ৱেইচৰডং জলপ্ৰপাত, কিনৰেন জলপ্ৰপাত, চুইট জলপ্ৰপাত, ৱাহকাবা জলপ্ৰপাত, মৌলিংনং জলপ্ৰপাত, ৱাৰাচি জলপ্ৰপাত, পেলগা জলপ্ৰপাত, টাইৰচি জলপ্ৰপাত, বাইৰিডো জলপ্ৰপাত, বিডন জলপ্ৰপাত, বিশপ জলপ্ৰপাত, লেস্কা জলপ্ৰপাত, ক্ৰিনলিনা জলপ্ৰপাত, উইনিয়া জলপ্ৰপাত, থুম জলপ্ৰপাত, লেংচিয়াং জলপ্ৰপাত আৰু ৰুংবাং জলপ্ৰপাত। মিজোৰাম ৰাজ্যত থকা কেইটামান উল্লেখযোগ্য জলপ্ৰপাত হৈছে বনটং জলপ্ৰপাত, টুইৰিহিয়াও জলপ্ৰপাত, আজুৱালি জলপ্ৰপাত, ভাইপনফো জলপ্ৰপাত, খৌপুপ জলপ্ৰপাত, খায়াং জলপ্ৰপাত আৰু টুইৰিভাং জলপ্ৰপাত। মণিপুৰ ৰাজ্যৰ কেইটামান উল্লেখযোগ্য ৱাটাৰফল হৈছে চাডুচিডু জলপ্ৰপাত, খৌপাম জলপ্ৰপাত, কনচাখুল জলপ্ৰপাত, জেচংটুং জলপ্ৰপাত, মালাঞ্জাই জলপ্ৰপাত, থামলাই জলপ্ৰপাত, ইৰেং জলপ্ৰপাত, লেইচাবিথল জলপ্ৰপাত, চিৰাৰাখং জলপ্ৰপাত, টুইলুট জলপ্ৰপাত, টংলং জলপ্ৰপাত, মাখান জলপ্ৰপাত আৰু বৰাক জলপ্ৰপাত। নাগালেণ্ড ৰাজ্যত থকা কেইটামান উল্লেখযোগ্য জলপ্ৰপাত হৈছে হাফমাইল জলপ্ৰপাত, চুটেপ্লেডেন জলপ্ৰপাত, আহথিংবুং জলপ্ৰপাত, চেটছু জলপ্ৰপাত আৰু মিমি ৱাৱাডে জলপ্ৰপাত। ছিকিম ৰাজ্যত থকা কেইটামান উল্লেখযোগ্য জলপ্ৰপাত হৈছে বাকথাং জলপ্ৰপাত, বেনঝাক্ৰি জলপ্ৰপাত, বাটাৰফ্লাই জলপ্ৰপাত, নাগা জলপ্ৰপাত, কাঞ্চনজংঘা জলপ্ৰপাত, বুদ্ধ জলপ্ৰপাত, ক্যাংনংচলা জলপ্ৰপাত, ইন্দ্ৰাণী জলপ্ৰপাত, টুমলাংমুং জলপ্ৰপাত, মেয়ং জলপ্ৰপাত, ভেউমা জলপ্ৰপাত বা অমিতাভ বচ্চন ৱাটাৰফলছ, ফামৰং জলপ্ৰপাত, মন্দাকিনী জলপ্ৰপাত, বাৰচাংগে জলপ্ৰপাত, ৰিম্বি জলপ্ৰপাত, লাহচা জলপ্ৰপাত, নেয়া জলপ্ৰপাত, লিংজিয়া জলপ্ৰপাত, তিৰিখলা জলপ্ৰপাত, খাণ্ডা জলপ্ৰপাত, ছেভেন চিষ্টাৰ জলপ্ৰপাত, ভীমনালা জলপ্ৰপাত, লিম্বুনি জলপ্ৰপাত, মেইনাবা জলপ্ৰপাত আৰু ৰুংডুং জলপ্ৰপাত। ত্ৰিপুৰা ৰাজ্যত থকা কেইটামান উল্লেখযোগ্য জলপ্ৰপাত হৈছে ডুমালা জলপ্ৰপাত, বাৰামুৰা জলপ্ৰপাত, ৰাইমা জলপ্ৰপাত, টেউংটুকু জলপ্ৰপাত, টকবেক্ষৰ জলপ্ৰপাত, লংথাৰাই হিল জলপ্ৰপাত, দছৰি জলপ্ৰপাত, কুমাৰধনপাৰা জলপ্ৰপাত, জাম্পু হিলছ জলপ্ৰপাত, বুধুম তিয়াৰী জলপ্ৰপাত, ডাম্বুৰ জলপ্ৰপাত, টুইচৈ জলপ্ৰপাত আৰু শিলচাৰা বুদ্ধ জলপ্ৰপাত। এইকেইটা আছিল উত্তৰ পূব ৰাজ্যকেইখনৰ কেইটামান উল্লেখযোগ্য ৱাটাৰফলছ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।